এখন এটিএম কার্ডত কি কি লিখা থাকে? বেংকৰ নাম, আপোনাৰ নাম, ভেলিডিটি ডেট আৰু এটা 16 ডিজিট নাম্বাৰ, নহয়নে? হয়তো আপোনাৰ বাবে এই নাম্বাৰটো একেবাৰে ৰেণ্ডমলি জেনেৰেট কৰা এটা নাম্বাৰ, কিন্তু সেইটো নহয়। নাম্বাৰটোৰ এটা বিশেষ এলগৰিথম থাকে। আহক এই ভিডিঅ'টোৰ জৰিয়তে জানো সেই বিশেষ এলগৰিথমটোৰ বিষয়ে। প্ৰথমে এটা 16 ডিজিট নাম্বাৰ লিখি লৈছোঁ। এতিয়া এই নাম্বাৰখিনি দুটা ভাগত ভাগ কৰিম, অড পজিশ্যনত থকা নাম্বাৰ আৰু ইভেন পজিশ্যনত থকা নাম্বাৰ। এতিয়া অড পজিশ্যনত থকা নাম্বাৰখিনিৰ দুগুণ কৰি দিম, গতিকে 5 হ'ব 10, 9 18, 2 1 0 0 18 16 আৰু 18। এতিয়া নতুনকৈ পোৱা নাম্বাৰখিনি আমি প্লাছ কৰিম আৰু প্লাছ কৰিলে পাম 82। এতিয়া নতুনকৈ পোৱা নাম্বাৰখিনিৰ ভিতৰত টু ডিজিট নাম্বাৰ কেইটা আছে আমি চাম। আমাৰ ইয়াত টু ডিজিট নাম্বাৰ আছে 5টা, গতিকে আমি 82ৰ লগত 5 প্লাছ কৰিম। এইবাৰ আকৌ ইভেন পজিশ্যনত থকা নাম্বাৰখিনি লওঁ। এতিয়া আমি নতুনকৈ লোৱা নাম্বাৰখিনি প্লাছ কৰিম আৰু প্লাছ কৰিলে পাম 43, গতিকে আমি 3টা নাম্বাৰ পালোঁ, 82, 5 আৰু 43। এতিয়া আমি গোটেই 3টা নাম্বাৰ প্লাছ কৰিম আৰু প্লাছ কৰিলে পাম 130। 130টো হ'ল এটা 10ৰ মাল্টিপল, বা 130ক 10ৰে ডিভাইড কৰিব পাৰি। কিন্তু ইণ্টাৰেষ্টিং কথাটো হ'ল যে আমি যদি যিকোনো ATM কাৰ্ডৰ 16 ডিজিট নাম্বাৰটো লওঁ আৰু সেই নাম্বাৰটোক আমি এতিয়া কৰাৰ দৰে উলিয়ালে যি নাম্বাৰটো পাম সেই নাম্বাৰটো 10ৰ মাল্টিপল বা 10ৰে ডিভাইড যাব। আপোনাৰ যদি বিশ্বাস হোৱা নাই, আপোনাৰ ATM কাৰ্ডটোৰ 16 ডিজিট নাম্বাৰটো এইদৰে কৰি চাব পাৰে, ৰিজাল্টটো এটা 10ৰ মাল্টিপলেই পাব। গতিকে ৰেণ্ডম যেন লগা 16 ডিজিট ATM কাৰ্ডৰ নাম্বাৰটো এনেকৈ দিয়া হয় যাতে তাৰ আমি মান যদি উলিয়াওঁ সদায় এটা 10ৰ মাল্টিপলেই হ'ব। হয়তো আপোনাৰ মনত এতিয়া এটা প্ৰশ্ন হৈছে যে নাম্বাৰবোৰ এনেকৈ দিয়াৰ কাৰণনো কি? বেংকৰ পৰা যেতিয়া 16 ডিজিট নাম্বাৰটো দিয়া হয় তেতিয়া সেই 16 ডিজিটটোকে কেইটামান ভাগত ভাগ হৈ থাকে। প্ৰথম কেইটামান ডিজিটে বেংকৰ ডিটেইলছ আৰু তাৰ পাছৰ কেইটামান ডিজিটে একাউণ্ট হোল্ডাৰৰ ডিটেইলছ এনেকৈ, আৰু শেষত 16 ডিজিটটো এড কৰা হয় যাক কোৱা হয় চেক ডিজিট। 16 ডিজিটটো এনেকৈ দিয়া হয় যে গোটেই 16টা ডিজিট আমি প্লাছ কৰিলে 10ৰ মাল্টিপল পাওঁ। গতিকে ATM ৰিলেটেড কিবা কাম কৰিলে যদি আমি কোনোবা এটা ডিজিট ভুলকৈ টাইপ কৰোঁ তেতিয়া ই 10ৰ মাল্টিপল নহ'ব, যাৰ বাবে কম্পিউটাৰে কৈ দিব পাৰিব যে নাম্বাৰটোৰ ক'ৰবাত ভুল হৈ আছে। ঠিক তেনেদৰে ভুৱা কাৰ্ড এখন চেক কৰিবলৈও এই এলগৰিথমটো ব্যৱহাৰ কৰিব পাৰি। ভিডিঅ'টো কেনে পালে আমাক জনাবলৈ নাপাহৰিব আৰু এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিম প্ৰতি শনিবাৰে 6:30 বজাত। যদি ভিডিঅ'টো ভাল পালে তেতিয়া লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি আপুনি মেথমেটিকেল ৰিজনিং, মেথমেটিকেল কুইজ আৰু সংখ্যাৰ শৃংখলৰ দৰে প্ৰশ্ন কৰি ভাল পায় তেতিয়া আমাৰ ইনষ্টাগ্ৰাম আইডি যোগবিয়োগ ফ'ল' কৰিব পাৰে।